নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছো সেউজ প্ৰেমী বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোক সকলো ভালে আছে সাংঘাতিক বৰষুণ দি আছে আৰু সেই কাৰণে বাগিচাত কাম বহুত আছে কিন্তু কৰিব একো পৰা নাই আৰু ভাবিলোঁ আপোনালোকক মই আগতে কৈছিলোঁ এটা ভিডিঅ' লৈ আহিম বুলি সেইবাবে আজি মই সেই ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব বৰষুণ দি থকাৰ কাৰণে টাববিলাকত এনেকৈ কিছুমান টাবত এনেকৈ পানী জমা হৈ যায় আৰু সেইকাৰণে বৰষুণ এৰাৰ মাজে মাজে যেতিয়াই এৰে তেতিয়াই দৌৰি গৈ সেই টাবৰ পানীখিনি তেনেকৈ টাবটো বেকা কৰি পেলাই দিব লাগে ময়ো পেলাই থাকোঁ যিহেতু তেনেকৈ যেতিয়া পানীটো জমা হৈ থাকে গছজোপা বেয়া হৈ যায় যি গছেই নহওক কিয় বৰষুণ খুব ভাল পায় কিন্তু অতি বৰষুণে কিন্তু নষ্ট কৰে প্লাণ্টবিলাকক অনিষ্ট কৰে ফাৰ্ণবিলাক খুব ধুনীয়া হৈছে যিহেতু বৰষুণ পাই আছে আজি মই আপোনালোকক এগ্ল'নিমাখিনি দেখুৱাম বুলি আহিছোঁ মোৰ গোটেইখিনি এগ্ল'নিমা একেলগে দেখুৱাবলৈ হ'লে বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো সেইকাৰণে মই আজি এটা অংশ দেখুৱাম এগ্ল'নিমাৰ মোৰ যিখন মানে বাগিচা এগ্ল'নিমা বাগিচাখনৰ এটা অংশ আজি দেখুৱাম আৰু ইয়াৰ যিটো পিছৰ ভিডিঅ' হ'ব সেইটোত মই দ্বিতীয় অংশ হিচাপত বাকীখিনি এগ্ল'নিমা লৈ আহিম আৰু এগ্ল'নিমা মোৰ খুব প্ৰিয় খুব ভাল পাওঁ মই আপোনালোকক আগতেও কৈছোঁ সেইকাৰণে আজি আপোনালোকক এগ্ল'নিমাখিনি দেখুৱাবলৈ আহিলোঁ বষ্টন ফাৰ্ণজোপা বিৰাট ধুনীয়া হৈছে বৰষুণ পোৱাৰ লগে লগে ফাৰ্ণবিলাক মানে ৰংবিলাকেই সলনি হৈ পৰিছে এগ্ল'নিমাখিনি থ'বৰ কাৰণে মই আমাৰ ঘৰৰ এনেকৈ ৱালৰ লগতে ডাঙৰ এটা ষ্টেপ নিচিনাকৈ বনোৱাই লৈছিলোঁ ঘৰটো বনাওঁতেই তাৰ পাছতে 3 শাৰী কৰি থৈছোঁ বগা টাবত ৰুইছোঁ এগ্ল'নিমাখিনি প্ৰথমতেই এইটো হৈছে চিলভাৰ ফ্ৰষ্ট এগ্ল'নিমা অকণমান মাজটো সেউজীয়া তাৰ কাষত অকণমান ৰূপালী ৰঙৰ বৰ্ডাৰ থকাৰ নিচিনা খুব ধুনীয়া লাগে প্ৰজাতিটো এইটো হৈছে এগ্ল'নিমা ব্ৰিলিয়াণ্ট ইয়াৰো পাতবিলাকৰ মানে আগবাগবোৰ বিৰাট ধুনীয়া লাগে খালি পাতটো অকণমান খাইছে পোকে খাইছে নেকি গতিকে ইয়াক কিবা এটা মানে ট্ৰিটমেণ্ট কৰিব লাগিব আৰু ঠাণ্ডাৰ দিনত যিহেতু ইহঁতে ডৰমেঞ্চিত থাকে এতিয়া লাহেকৈ ইহঁতৰ সময় আহিছে গতিকে এতিয়া ভাল হ'ব ইমান বেছি চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই এইটো হৈছে এগ্ল'নিমা মাৰিয়া এই প্ৰজাতিটোও খুব ধুনীয়া লাগে দেখিবলৈ ইয়াৰ পাতবিলাক ইয়াৰ বেছিভাগ পাতেই খাই পেলাইছে কিন্তু ভাল লগা কথাটো হৈছে পুলি আহিছে এগ্ল'নিমাৰ প্ৰজাতিসমূহে বৰষুণ ভাল পায় কিন্তু বহুত বেছি বৰষুণে ইহঁতক অনিষ্ট কৰে সেইকাৰণে আমি এটামান দিন বৰষুণত ৰাখি বাকী সময়খিনিত বৰষুণ নোপোৱাকৈ থ'ব লাগে এইটো হৈছে পিকক এগ্ল'নিমা এই এগ্ল'নিমাটো মোৰ খুব ভাল লাগে অকণমান সেউজীয়া ফুট পৰি থকাৰ নিচিনা ডাঙৰ এটা পুলি কিন্তু এতিয়ালৈকে তাত বেবী প্লাণ্ট অহা নাই কিন্তু প্লাণ্টটো বিৰাট হেল্ডি তাৰ কাষতে যিটো আছে এইটোৰ নাম হৈছে এগ্ল'নিমা বক্সাৰ পাতৰ আগবাগবিলাক এইবিলাকেই হৈছে এগ্ল'নিমাই মানে আমাক আকৰ্ষিত কৰাৰ আমাক টানি লৈ যোৱাৰ মানে মূল কাৰণ ইহঁতৰ পাতৰ যিবিলাক ৰং ৰূপ সঁচাকৈ প্ৰকৃতিৰ ইমান সুন্দৰ সৃষ্টি আমাক ৰঙেৰে ভগৱানে ওপৰৰ পৰা উপচায়ে পঠাইছে আমি মাত্ৰ সেই ৰংখিনি সংগ্ৰহ কৰি আমাৰ কাষত আমি ৰাখিবহে লাগে নহয়নে বাৰু খুব ধুনীয়া লাগে এগ্ল'নিমা বক্সাৰ এই প্ৰজাতিটোৰ নাম পুলি আহিছে আৰু এই মানে এগ্ল'নিমা বক্সাৰটোৱে যোৱা বছৰ মোক বহুতকেইটা পুলি দিলে তাৰ কাষতে এইটো ডিফেণ্ড বেকিয়াৰ এটা প্ৰজাতি মই ৰাখিছোঁ ইয়াৰ লগত এটা কাম কৰিব লগা আছে কি কাম কৰোঁ সেইটো মই পিছত যেতিয়া কৰিম আপোনালোকক দেখুৱাম তাৰ পাছতে এইটোৰ নাম হৈছে এগ্ল'নিমা ঘোষ্ট এইটো খুব ধুনীয়া প্ৰজাতি আৰু ইয়াৰ ৰংটো অকণমান ৰূপালী ৰঙৰ নিচিনা আৰু মানে মৰম লগাকৈ দুটা পুলি আহিছে তাৰ পাছতে এই শাৰীটোত মানে এগ্ল'নিমাখিনি মোৰ এইখিনি এগ্ল'নিমাত বৰষুণ নপৰে সেইকাৰণে মই কি কৰোঁ একদম প্ৰথমৰ শাৰীটোত বৰষুণ যেতিয়া খুব বেছিকৈ পায় সেই টাবখিনি পিছফালে দি এইখিনি টাব আকৌ আগফালে কৰি দিওঁ মানে অলপ অনা নিয়া কৰি থাকোঁ টাবখিনি যাতে সমান পৰিমাণত গোটেই এগ্ল'নিমাখিনিয়ে বৰষুণৰ পানীটো পাওক তাৰ কাৰণে এইটো এটা খুব ধুনীয়া এগ্ল'নিমা এইটো প্ৰায় সংখ্যকৰ ওচৰত থাকেই খুব ধুনীয়া লাগে দেখিবলৈ এই প্ৰজাতিটো তাৰ পাছতে তাৰ কাষতে এইটো এটা এগ্ল'নিমাৰ প্ৰজাতি এইটোৰ আকৌ পাতবোৰ অকণমান মিহি আৰু অলপ দাগ পৰাৰ নিচিনা এগ্ল'নিমাসমূহ দেখিবলৈ প্ৰায় একেই লাগে
কিন্তু সৰু সৰু কিছুমান পাৰ্থক্য আৰু সেই পাৰ্থক্যবিলাকে ইহঁতক মানে ভিন্ন ভিন্ন প্ৰজাতিৰ কৰি তোলে আৰু এইটো হৈছে একেবাৰে পিছফালে থকা যিটো মোৰ এগ্লনিমাৰ শাৰীটো সেই শাৰীটো তাৰপাছতে মই তাৰ সন্মুখত থকা দুটা শাৰী এতিয়া দেখুৱাম এইটো হৈছে পিংক লিপষ্টিক এগ্লনিমা এই পুলিটো মোৰ ঠাণ্ডাৰ দিনত ইমান বেছি নিয়ৰ পালে যাৰ কাৰণে বেয়া হৈ গৈছিলে মই ইয়াৰে আগ এটা কাটি পানীত ডুবাই ৰাখিছিলোঁ প্লান্টটো বেয়া হৈ গ'লে মানে সেই পুলিটো পাম বুলি কিন্তু সেইটোও ভালকৈ বাচি গ'ল আৰু এতিয়া এই প্লান্টটো ভাল হৈছে এতিয়া নতুনকৈ পাত আহিছে সেইজোপা বাচি যাব তাৰ কাষতে এইটো ডিফেণ্ট বেকিয়া এটা থৈছোঁ তাৰ লগত এইটো হৈছে এটা এগ্লনিমাৰে প্ৰজাতি মই আচলতে এগ্লনিমা বুলি ক'লে সকলো প্ৰজাতিয়ে খুব ভাল পাওঁ সেইকাৰণে কমন আনকমন সকলোখিনি মই যিমান পাৰোঁ সংগ্ৰহ কৰিবলৈ চাওঁ বহুতখিনি হেৰুৱাইছোঁ ইতিমধ্যে এইটো হৈছে কেণ্ডি কেন এগ্লনিমা এইটো এটা ৰেয়াৰ বুলি নকওঁ মানে আনকমন এটা ভেৰাইটি এইটো খুব ধুনীয়া লাগে দুটা এগ্লনিমা পাতৰ ডিজাইন এই একেটাতে আছে লিপষ্টিক এগ্লনিমা আৰু এনেকুৱা মানে পাতৰ মাজৰ অংশখিনিত সেউজীয়া আঁচাচ পৰাৰ নিচিনা বেলেগ এটা এগ্লনিমা আছে গতিকে সেই দুয়োটা এগ্লনিমাৰ ষ্টাইলটো এই এগ্লনিমাটোত আছে ইয়াৰ নাম হৈছে কেণ্ডি কেন এইটো হৈছে হাৰ্লি কুইন এগ্লনিমা হাৰ্লি কুইন এই প্ৰজাতিটো খুব ধুনীয়া লাগে দেখিবলৈ গুলপীয়া সেউজীয়া আচলতে আমি জীৱনত ৰং বহুত বিচাৰি ফুৰোঁ প্ৰকৃতিয়ে আমাক ইমান ধুনীয়া ৰংবিলাক দি থৈছে আমি মাত্ৰ ৰঙীন হৈ থাকিব লাগে ইহঁতক লগত ৰাখি নহয়নে বাৰু তাৰপাছতে এইটো এটা এগ্লনিমা এইটোৰ ৰংটো বিৰাট ধুনীয়া এইটো ৰেড ভেলেণ্টাইন এগ্লনিমাটো নহয় ইয়াৰ অন্য এটা নাম আছে এইটো বেলেগ এটা প্ৰজাতি ইয়াৰ পাতবোৰ অকণমান মিহি আৰু দীঘল দীঘল ৰংটো বিৰাট ধুনীয়া উজ্জ্বল একদম এই প্ৰজাতিটোও খুব ধুনীয়া লাগে তাৰপাছতে এইটো এটা স্নো আইচ এগ্লনিমা বুলি কোৱা হয় অকণমান মানে বৰফৰ মানে টুকুৰা অলপমান পৰি থকাৰ নিচিনা লাগে দেখিবলৈ সেইকাৰণে খুব ধুনীয়া লাগে পুলিবোৰ এতিয়া ভাল হৈছে এগ্লনিমাবোৰ ৰংবিলাক এতিয়া আকৌ ঘূৰি আহিবলৈ আৰম্ভ কৰিছে এইটো হৈছে ৰটেনডাম্প এগ্লনিমা ইয়াৰ আকৌ আপোনাৰ সেউজীয়াত অকণমান ৰঙা আঁচ পৰাৰ নিচিনা থাকে ইয়াৰ আৰু এটা ভেৰাইটি আছে সেই ভেৰাইটিটো অলপ পাবলৈ দিগদাৰ সেইকাৰণে মই এতিয়ালৈকে সেইটো সংগ্ৰহ কৰিব পৰা নাই কিন্তু এই প্ৰজাতিটোও খুব ধুনীয়া লাগে পুলি বহুতখিনি আছে এই টাবটোত তাৰ কাষতে এই এগ্লনিমাটো মোৰ খুব ভাল লাগে কিয় জানেনে বাকী এগ্লনিমাবিলাকৰ গাত মানে কাগজডালত পাতটো ওলায় কিন্তু এই প্ৰজাতিটোৰ একেবাৰে গুৰিৰ পৰা এই পাতটোৰ মানে ঠাৰিডাল ওলাই আহে কাগজ বুলি নাথাকে গুৰিৰ পৰাই পাতটো ওলাই আহে ইয়াৰ নামটো হৈছে কষ্টেটাম এগ্লনিমা কষ্টেটাম এই প্ৰজাতিটো খুব ধুনীয়া লাগে যিমানে পাতটো ডাঙৰ হয় সিমানে ইয়াৰ বগা ফুটফুটৰ পৰিমাণটো বেছি হৈ যায় তাৰ সন্মুখতে এইটো একেবাৰে মানে সন্মুখৰ যিটো শাৰী সেই শাৰীটোত এইটো এটা এগ্লনিমাৰ প্ৰজাতি আছে তাৰপাছতে তাৰ মাজৰ অংশখিনিত মই দেখুৱাইছোঁ ৰ'ব মই একদম হাকুতিয়াই পেলাই কৰিছোঁ ভিডিঅ'টো যিহেতু সন্মুখত বহুতখিনি টাব আছে মোৰ এইটো এগ্লনিমা প্ৰস্পাৰিটি এই প্ৰজাতিটোৰ মূল যিডাল গছ এইডাল আছিলে চাওক এইডাল দেখিছেনে এই গছডাল গেলি যাবলৈ আৰম্ভ কৰিছিলে যোৱা বছৰ তাৰপিছতে মই আগটো কাটি সেই তেনেকৈ একেটা টাবতে আগটো এনেকৈ ৰুই থৈছিলোঁ এতিয়া আকৌ সেইজোপা এজোপা বেলেগ মানে প্লান্ট হৈ পেলাই ধুনীয়াকৈ টাবটোত ওলাই গৈছে এইটো মই আপোনালোকক সেইদিনা দেখুৱাইছিলোঁ কে লাইম নেৰ' এগ্লনিমা ইয়াৰ নামটো এইটো ভাল লাগে মিহি মিহি পাতটো তাৰ কাষতে এইটো এটা এগ্লনিমাৰ প্ৰজাতি এইটো পিংক ভেলেণ্টাইন নহয় এইটো পিংক ভেলেণ্টাইনৰে বেলেগ এটা প্ৰজাতি ইয়াৰ যিটো ৰং সেই ৰংটো খুব স্পষ্ট খুব ধুনীয়া পিংক ভেলেণ্টাইনত সেউজীয়া গুলপীয়া সমান পৰিমাণত থাকে ইয়াত আকৌ গুলপীয়াৰ যিটো মানে ৰং পাতল গুলপীয়া ৰংটো সেইটো পৰিমাণটো বেছি চাওক খুব ধুনীয়া লাগে দেখিবলৈ এগ্লনিমাৰ প্ৰজাতিবিলাকত আমি প্ৰায়ে ফুল এপাহ ফুলা দেখোঁ সেই ফুলপাহ ফুলাটো খুবেই ভাল লক্ষণ কিন্তু সেই ফুলপাহ আমি পৰাপক্ষত ছিঙি পেলাব লাগে আৰু ফুলপাহ ফুলাৰ অৰ্থটো এইটোৱেই যে পুলি দিবৰ হৈছে এগ্লনিমা প্ৰজাতিটোৱে এইটো এটা এগ্লনিমা আৰু এই এগ্লনিমাটো দেখিবলৈ প্ৰায় একে নিচিনাই লাগে মই একেবাৰে ওচৰত আনি দেখুৱাইছোঁ ৰ'ব এই দুয়োটা প্ৰজাতি চাওক এই দুয়োটা দেখিবলৈ একেই নিচিনাই লাগে কিন্তু দুইটা ভিন্ন প্ৰজাতি বেলেগ বেলেগ এই প্ৰজাতিটোত
ৰূপালী ৰঙৰ পৰিমাণটো অলপ বেছি আৰু এইটো যেতিয়া খুব ডাঙৰ হৈ যায় বিৰাট ধুনীয়া লাগে মোৰ আচলতে যোৱাবাৰ যিজোপা মূল গছ সেই মূল গছজোপা বেয়া হৈ গ'ল কিন্তু তাৰ কাষৰ পৰা তিনিটা পুলি এনেকৈ দি থৈ গৈছে খুব মানে ভাল পাওঁ সেইকাৰণে এইটো এটা এগ্লনিমাৰ প্ৰজাতি ইয়াৰ নামটো মডেষ্টাম এগ্লনিমা তেনেকুৱা ধৰণৰ আছিলে পাহৰিছোঁ ফিলোডেণ্ড্ৰন ব্ৰাজিল যেটো প্ৰজাতি হেতুৰ নিচিনা লাগে অকণমান কাঠটো সেউজীয়া মাজৰ অংশখিনি হালধীয়া খুব ধুনীয়া লাগে তাৰ পাছতে এইটো এটা এগ্লনিমাৰ ৰেয়াৰ প্ৰজাতি এটোৰ নাম হৈছে ৰেয়ন গোল্ড এগ্লনিমা এটো মই মোৰ বেছি সংখ্যক এগ্লনিমাই মই বাহিৰৰ পৰাই আনিছোঁ অনলাইনত মানে ক্ৰয় কৰিছোঁ যেহেতু আজিকালি বিভিন্ন ফেচবুক গ্ৰুপ আছে সেই গ্ৰুপবিলাকতে মই বিক্ৰেতাসকলক পাওঁ তেনেকেই মই সংগ্ৰহ কৰোঁ এইটো এটা ৰেয়াৰ ভেৰাইটি গোল্ডেন পাপায়া বুলি কয় এই এগ্লনিমাটো আৰু খুব ধুনীয়াকৈ পুলি আহিছে চাওক গোল্ডেন পাপায়া এগ্লনিমা গতিকে মই সেই অনলাইন যিসকল বিক্ৰেতা থাকে তেখেতসকলৰ পৰাহে সংগ্ৰহ কৰোঁ এদিন বা দুদিনত কৰা সংগ্ৰহ এইখিনি নহয় এইখিনি সংগ্ৰহ কৰিবলৈ মোৰ মানে লাগিছে অলপ সময় 2.5 বছৰ সময় মই মানে হৈছে গাৰ্ডেনিং কৰা গতিকে 2.5 বছৰৰ 2 বছৰমান লাগিছে এগ্লনিমাখিনি সংগ্ৰহ কৰিবলৈ আৰু এইটো এটা এগ্লনিমাৰ প্ৰজাতি তাৰ পাছত এইটো এটা সৰু পট এটাত মই ৰুই থৈছোঁ মাজত সোমোৱাই এইটো এটা এগ্লনিমাৰ প্ৰজাতি এইটো খুব ধুনীয়া লাগে ইয়াৰ নাম হৈছে চিয়াম পিংক অৰিয়া চিয়াম পিংক এগ্লনিমা এইটো এই প্ৰজাতিটোৰ লগত পিংক লিপষ্টিকটো অলপ সাদৃশ্য আছে চাওক কিন্তু দুয়োটা বেলেগ প্ৰজাতি একেটা প্ৰজাতি নহয় চিয়াম পিংক এই প্ৰজাতিটোৰ ৰংটো খুব মৰম লগা এটোৰো ৰংটো মৰম লগা কিন্তু অকণমান পাৰ্থক্য আছে আৰু সেই পাৰ্থক্যখিনিয়ে ইহঁতক বেলেগ বেলেগ কৰি তোলে মই সেই টাবটো মই একদম এনেকৈ থুপাই ৰাখোঁ এগ্লনিমাখিনি যিহেতু দেখিবলৈও ভাল লাগে বিভিন্ন ৰঙৰ এগ্লনিমাবোৰ এনেকৈ থৈ দিলে আৰু ভিডিঅ'টোৰ লগে লগে কাম কিছুমানো কৰি গৈছোঁ শুকান পাত বা এগ্লনিমাৰ কলিবিলাকো ছিঙি গৈছোঁ এইটো স্ন' হোৱাইট এগ্লনিমা টাবটো মোৰ কেইবাটাও পুলি আছে তাত এইটো হৈছে এগ্লনিমা বিগ ৰয় এইটো খুব ধুনীয়া এটা প্ৰজাতি বিগ ৰয় আৰু ইয়াৰ নামটোৰ নিচিনাকৈ ইয়াৰ পাতবিলাক বিৰাট ধুনীয়া ডাঙৰ ডাঙৰ হয় এই প্ৰজাতিটো খুব ধুনীয়া লাগে মোৰ যিখিনি বাকী এগ্লনিমা আপোনালোকক দেখুৱাবলৈ থাকি গ'ল সেই এগ্লনিমাখিনি মই ইয়াৰ পিছৰ ভিডিঅ'টোত আপোনালোকক নিশ্চয় দেখুৱাম যেহেতু আজিৰ ভিডিঅ'টো বহুতখিনি দীঘল হৈ গৈছে গতিকে ইয়াৰ পিছৰ যিটো ভিডিঅ' সেইটো এগ্লনিমাৰ ভিডিঅ'য়ে হ'ব বাকী এগ্লনিমাখিনি আপোনালোকক দেখুৱাম আৰু লাহে লাহে মই এগ্লনিমাখিনি কেনেকৈ প্ৰতিপাল কৰোঁ বা কেনেকৈ যত্ন কৰোঁ গৰমৰ দিনত ঠাণ্ডাৰ দিনত ইহঁতৰ ঠাণ্ডাৰ দিনত প্ৰতিপাল কেনেকৈ কৰিব লাগে মই আপোনালোকক ইতিমধ্যে এটা ভিডিঅ' আগতে দিছোঁ গৰমৰ দিনত বা ইহঁতক মই কেনেকুৱা মাটিত ৰোপণ কৰোঁ সেইখিনি যদি আপোনালোকে জানিব বিচাৰে মই নিশ্চয় পৰৱৰ্তী সময়ত দেখুৱাম ইয়াৰ পিছৰ যিটো ভিডিঅ' বাকী এগ্লনিমাখিনিৰ সৈতে আপোনালোকৰ ওচৰলৈ আকৌ আহিম যদি আজিৰ এই ভিডিঅ'টো আপোনালোকে চাই অকণমান হ'লেও ভাল পালে তেতিয়াহ'লে লাইক আৰু এটা মৰম লগাকৈ কমেণ্ট কৰিবচোন খুব ভাল পাম আজিলৈ আহিছোঁ ধন্যবাদ সকলো ভালে থাকক সেউজীয়া হৈ থাকক